আমি সাতান্নব্বৈ হাজাৰ ল'ৰা ছোৱালীক আমি চৰকাৰী চাকৰি দিবলৈ সক্ষম হ'লোঁ আৰু তাতকৈ ডাঙৰ কথা অসমত চাকৰিৰ নামত যিখন দালালৰ বজাৰ চলি আছিল সেই দালালৰ বজাৰখনো আমি সদায় কাৰণে বন্ধ কৰি দিবলৈ সক্ষম হ'লোঁ এতিয়া চৰকাৰী চাকৰি মেধাৰ ওপৰত হয় চৰকাৰী চাকৰি মেৰিটৰ ওপৰত হয় চৰকাৰী চাকৰি পঢ়া শুনা কৰিলে পাই কাকো এটকাও ঘোঁচ দিব নালাগে আৰু তিনি হাজাৰ চাকৰি কেইটামান দিনৰ পিছত এই তিনি হাজাৰ চাকৰিও দিয়া শেষ হৈ যাব আমাৰ দায়িত্ব তথাপিতো শেষ হৈ নাযায় আমি সিদ্ধান্ত লৈছো যে যিদিনাখনেই এক লাখ চাকৰি দিয়া শেষ হব সেইদিনাখনে আমি আৰু নতুন পয়ত্ৰিশ হাজাৰ চাকৰি দিয়াৰ কাম আমি হাতত লওঁ এক লাখৰ প্ৰতিশ্ৰুতি আছিলে এক লাখ পঁয়ত্ৰিশ ভগৱানে কৰিলে ডেৰ লাখো পাৰ হৈ আমি গুচি যাম তেনেকে আজি আমি হাতত কৰ্মযজ্ঞ হাতত লৈছোঁ শ্ৰদ্ধাৰ ৰাইজ যেতিয়া আমি মানুহক কৈছিলো যে আমাৰ চৰকাৰে অৰুণোদয় আঁচনি ৰূপায়ণ কৰিব বিৰোধী পক্ষই আমাক কি কৈছিলে যে ইলেকশ্যনৰ কাৰণে অৰুণোদয় ইলেকশ্যন হোৱাৰ পিছত অৰুণোদয় বন্ধ হৈ যাব আজি আঠশ টকাৰ অৰুণোদয় চাৰে বাৰশ টকা হল নিৰ্বাচনৰ আগতে ওঠৰ লাখ মহিলাই অৰুণোদয় পাই আছিলে আজি আঠাইছ লাখ মহিলাই অৰুণোদয় পায় আৰু এই বছৰৰ ভিতৰতে আৰু তিনি চাৰি লাখ মহিলাই অৰুণোদয় আঁচনি পোৱা পোৱাৰ বাবে যোগ্যতা লাভ কৰিব শ্ৰদ্ধাৰ ৰাইজ মানুহৰ হাতত ৰেচন কাৰ্ড নাছিলে যোৱা দুটা বছৰৰ ভিতৰত আমি বিয়াল্লিছ লাখ লোকক ৰেচন কাৰ্ড প্ৰদান কৰিলো ইলেকশ্যনৰ আগতে মই মিটিঙত আহিলে সকলোকে সোধো যে ৰেচন কাৰ্ড কাৰ কাৰ আছে হাত ডাঙক কোনোবাই দাঙে আধাই নাডাঙে এইকেইদিন মই ৰাইজক সুধি আছো যে কাৰ কাৰ ঘৰত ৰেচন কাৰ্ড আছে হাত ডাঙক প্ৰায় সকলোৱে হাতখন দাঙি দিয়ে ইয়াতো কাৰ কাৰ ঘৰত ৰেচন কাৰ্ড আছে হাত ডাঙকচোন সকলোৱে হাত ডাঙৰ যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে এতিয়া আপোনালোকে চাওক যে ৰেচন কাৰ্ড আগতে যেতিয়া মই কৈছিলো আধাই হাত দাঙিছিল আধাই হাত দাঙা নাছিলে এতিয়া আকৌ যদি মই সোধোঁ অৰুণোদয় কাৰ্ড কাৰ্ড তাত আছে আধাই হাত দাঙিব আধাই হাত নাডাঙে মই আপোনালোকক অনুৰোধ কৰিছো কাৰ কাৰ ঘৰত অৰুণোদয় আছে হাত দাঙি দিয়কচোন এতিয়া আপোনালোকে চাওক ৰেচন কাৰ্ডত যিমানে হাত উঠালে অৰুণোদয়ত কমকৈ হাত উঠাল কিয় কমকৈ হাত উঠালে ৰেচন কাৰ্ড পালো অৰুণোদয় পোৱা নাই এইবাৰ আমি সিদ্ধান্ত লৈছো যেন কাৰ্ড আছে প্ৰত্যেকটো পৰিয়ালকে আমি একোটাকৈ অৰুণোদয় দিয়াৰ কাম হাতত লওঁ ভাত খাই অহা নাই যদিও বল আছে যদি ডাঙৰ কৰি হাত চাপৰি বজাই দিয়ক অ অলপ ভাত খাই নাহিলে অলপ কমি থাকে কিন্তু তথাপিতো হয়নে নহয় এতিয়া আপোনালোকে চাওক যে যাৰ ঘৰত ৰেচন কাৰ্ড আছে তেওঁলোকে অৰুণোদয় পাব অলপ দিন লাগিব কিন্তু কৰিম যাৰ ঘৰত অৰুণোদয় আছে ৰেচন কাৰ্ড আছে তেওঁলোকে প্ৰধানমন্ত্ৰী আৱাস যোজ প্ৰধানমন্ত্ৰী আয়ুস্মান ভাৰত পাব মুখ্যমন্ত্ৰীৰ আয়ুষ্মান ভাৰত পাব পাঁচ লাখ টকাৰ চিকিৎসা বিনামূলীয়া হ'ব তাৰপিছত ৰেচন কাৰ্ড থাকিলে উজলা গেছো পালে উজলা গেছ পোৱা মানে কি যে বজাৰতকৈ প্ৰত্যেক মাহত তিনিশ টকা কম মূল্যত আমি গেছ কিনিবলৈ পাম এইবাৰ মোৰ মনত আৰু এটা ইচ্ছা আছে যে আমাৰ প্ৰতিটো পৰিয়ালতে এজন এজন মুৰব্বী মানুহ থাকে সেই মুৰব্বী মানুহজনৰ ইনকামৰ ওপৰতে পৰিয়ালটো পৰিচালনা হয় যদি কিবা কাৰণত সেই মানুহজনৰ মৃত্যু হয় পৰিয়ালটো চলিব নোৱাৰা হয় সেইকাৰণে এইবাৰ আমি ঠিক কৰিছো যে ৰেচন কাৰ্ড থকা পৰিয়ালৰ মুৰব্বীজনৰ নামত এটা আমি বীমা কৰিম বীমাৰ প্ৰিমিয়াম ৰাইজে দিব নালাগে চৰকাৰে বীমাৰ প্ৰিমিয়াম দিব কিন্তু দুৰ্ঘটনা হলে মৃত্যু হ'লে পৰিয়ালটো উপকৃত হ'ব তাৰমানে ৰেচন কাৰ্ড হ'ল বিনামূলীয়া চাউল পালো ৰেচন কাৰ্ড থকা ঘৰতে অৰুণোদয় হ'ল চাৰে বাৰশ টকা পালো সেইটো পৰিয়ালতেই প্ৰধানমন্ত্ৰীৰ আয়ুস্মান ভাৰত পালে মুখ্যমন্ত্ৰীৰ আয়ুস্মান অসম পালে পাঁচ লাখ টকাৰ বিনামূলীয়া চিকিৎসা হ'ল সেইটো ঘৰতেই গেছৰ দাম বজাৰতকৈ তিনিশ টকা কমত আহিলে আৰু সেইটো ঘৰৰে পৰিয়ালৰ মুৰব্বীজনক আমি ইঞ্চুৰেঞ্চ কৰিলোঁ প্ৰিমিয়াম ৰাইজে দিব নালাগে প্ৰিমিয়াম চৰকাৰে দিব তাৰমানে আপোনালোকে চিন্তা কৰক এখন ৰেচন কাৰ্ডৰ পৰা আমাৰ কিমান লাভ হ'বৰ বাবে গৈ আছে এই আঁচনিবিলাক এফালে বিকাশ জিলাই জিলাই মেডিকেল কলেজ অসম মালাৰ ৰাস্তা ইঞ্জিনিয়াৰিং কলেজ ষ্টেডিয়াম হাইস্কুল হায়াৰ ছেকেণ্ডাৰীক উন্নতকৰণ লগত ডেৰ লাখ এক লাখ চৰকাৰী চাকৰি লগতে আমাৰ যুৱক যুৱতীসকলৰ বাবে আত্মনিৰ্ভৰশীল অসম আঁচনি আৰু তাৰ লগত আমাৰ নতুন পৰিকল্পনা যে ৰেচন কাৰ্ড য'ত অৰুণোদয় ত'ত অৰ্থাৎ আমাৰ নিম্ন মধ্যবিত্ত আৰু দুখীয়া পৰিয়ালটোৱে অন্ততঃ মাহটো চলাৰ কাৰণে কিছু হলেও চৰকাৰৰ পৰা সুবিধা লাভ কৰিব এইখিনি কৰাৰ পিছত এতিয়া আমাৰ নতুন আৰু এটা ইচ্ছা সেই ইচ্ছাটো হ'ল যে আমাৰ বাইদেউসকলক লাখপতি বাইদেউ বনাব লাগে ইচ্ছা আছেনে নাই লাখপতি বনিব কাৰ কাৰ ইচ্ছা নাই হাত ডাঙক কাৰ কাৰ ইচ্ছা নাই হাত ডাঙক আৰে কোনেও হাত নাডাঙে আচ্ছা কাৰ কাৰ ইচ্ছা আছে এইবাৰ হাত ডাঙক আচ্ছা ফৰ্মবিলাক জমা দিলে নে নাই কোনে কোনে জমা দিলে হাত উঠক আচ্ছা যিসকলে ফৰ্ম জমা দিলে তেওঁলোকৰ আমি এতিয়া ফৰ্মখিনি পৰীক্ষা কৰিম বেলেগ একো নকৰোঁ তিনিটা চাৰিটাতকৈ বাচ্ছা বেছি হ'ব নালাগে আৰু হ'ব নহয় ইমানে আৰু একো নাই এইখিনি পৰীক্ষা কৰাৰ পিছতেই আপোনালোকৰ বেংক একাউণ্টত এদিন ৰাতিপুৱাই টুকুক টুকুক শব্দ শুনা পাব দহ হাজাৰ টকা টোপোন কৰি আমি ভৰাই দিম এতিয়া দহ হাজাৰ টকাটো কি কৰিম হাজবেণ্ডক দি দিম হয় নে নহয় নিদিয়ে দিব নেকি হাজবেণ্ডক কোনে কোনে হাজবেণ্ডক নিদিয়ে হাত ডাঙকচোন এতিয়া চাওক আপোনালোকে হাজবেণ্ডক নিদিওঁ বুলি ক'লে এতিয়া হাজবেণ্ডবিলাকে যদি আকৌ ইলেকশ্যনত আমাক ভোট নিদিয়া হয় তেতিয়া কি হ'ব জয়মতী মূলাগাভৰ কথা চলিবনে হাজবেণ্ডৰ কথা চলিব ঘৰত কাৰ কথা চলিব আচ্ছা যি নহওক মই টিভিত কৈ দিম হাজবেণ্ডসকলক যে আপোনালোকৰ পৰিবাৰক আমি লাখপতি বনাব খুজিছোঁ গতিকে দহ হাজাৰ টকাটো নল'ব পাৰিলে আৰু দুই তিনি হাজাৰ টকা তাতে দি দিয়ক ঠিক আছে এই টকাখিনি যেতিয়া আমি পালো পোৱাৰ পিছত আমি সকলোৱে কিবা নহয় কিবা এটা কাম হাতত ল'ম গ্ৰুপ হিচাপেও ল'ম ব্যক্তি হিচাপেও ল'ম দহ হাজাৰ টকাটো দি আমি কিবা এটা কাম কৰিম তাৰ পিছত যিসকলে দহ হাজাৰ টকাৰ কাম ভাল কৰি কৰিব তেওঁলোকৰ বেংক একাউণ্টত আমি আৰু পঁচিছ হাজাৰ টকা সোমাই দিম পঁচিছ হাজাৰ টকাটো যে কম হাত চাপৰি বিশ্বাস হোৱা নাই নেকি দিম বুলি অলপ জোৰে হাত চাপৰি মাৰক দহত ইমান জোৰে মাৰিলে পঁচিছত ইমান কম মাৰিলে দহটোত বিশ্বাস কৰে পঁচিছটোত কৰিব নোখোজে বিশ্বাস হয়নে চিন্তা কৰিব নালাগে কিন্তু পঁচিছ হাজাৰ টকাৰ চাৰে বাৰ হাজাৰ বেংকক ঘূৰাই দিব লাগিব চাৰে বাৰ হাজাৰ ঘূৰাই দিব নালাগে এইটো চৰকাৰে আপোনালোকৰ একাউণ্টত ডাইৰেক্টলি দি দিব দহ হাজাৰ হ'ল পঁচিছ হাজাৰ হ'ল পঁয়ত্ৰিশ হাজাৰ পঁয়ত্ৰিশ হাজাৰ টকা দি কাম কাজ কৰিলে আমাৰ এইমাত্ৰই লাখপতি বাইদেউ দুগৰাকীয়ে মোক লগ কৰিলে বাকী বাইদেউসকলো লাখপতি হ'ব পাৰিব আৰু যিসকলে নোৱাৰে তেওঁলোকৰ আৰু দহ বিছ হাজাৰ ভৰাই দিম মুঠতে লাখপতি কৰিহে দিম লাখপতি হ'বই লাগিব ঠিক আছে আৰু লাখপতি হ'লে মই মোক এটা ঘোঁচ দিব লাগিব সি ঘোঁচ দিব লাগিব যাৰ গাঁৱতে যাওঁ সিয়ে পিঠা পনা বনাই খুৱাব লাগিব ঠিক আছে বেলেগ ঘোঁচ নালাগে অকল পিঠা পনাৰ ঘোঁজ আৰু ভোটটোতো আপোনালোকে মোদীক দিবই সেইটো আৰু মই কব নালাগে দিবনে নাই নৰেন্দ্ৰ মোদীক ভোট কোনে কোনে নিদিয়ে হাত ডাঙকচোন কোনে কোনে নৰেন্দ্ৰ মোদীক ভোট দিব এইবাৰ হাত ডাঙক চবে দাঙিছেতো মই কিন্তু একদম লাষ্টৰ খিনিক দেখা পোৱা নাই অলপ জোৰ কৰি হাতখন দাঙি দিয়ক মোৰ লগত একেলগে কব ভাৰত মাতাকেই এতিয়া চবেই দিব ডাক্তৰে এনেকৈ হাতখন টিপি চাই নহয় তেনেকৈ আমিও ভাৰত মাতা জয় বুলি ক'লে বুজি পাওঁ যে ঠিক আছে ডাক্তৰে এনেকে বেমাৰ হ'লে হাতখন টিপি পাল চাইতো আমিও তেনেকৈ মিটিঙত পাল চাওঁ ভাৰত মাতা জয় যদি ঠিক আছে তেনেহ'লে চব ঠিক আছে শ্ৰদ্ধাৰ ৰাইজ এতিয়া মই আপোনালোকক এটা চিৰিয়াছ কথা ক'ম কথাটো হ'ল যে আপোনালোকে প্ৰত্যেকবাৰে মেট্ৰিকৰ ৰিজাল্ট দিয়াৰ পিছত চাব যে পাঁচ লাখমান ল'ৰা ছোৱালীয়ে মেট্ৰিকত পৰীক্ষা পাছ কৰে কিন্তু যেতিয়া কলেজত আমি নামভৰ্তি চাওঁ তেতিয়াহ'লে দেখা পাওঁ যে ইমান ল'ৰাক ছোৱালী কলেজলৈকে নাযায় তাৰমানে মেট্ৰিক পাছ কৰাৰ পিছতেই বহুত ল'ৰা ছোৱালীয়ে শিক্ষা এৰি দিয়ে তাৰমানে কি হয় আমাৰ মানৱ সম্পদৰ ক্ষতি হয় মই যদি কওঁ কলেজত আহক দেউতাক মাকৰ টকা পইচাৰো কথা আছে এডমিশ্যনৰ ফিজ দিব লাগে অহা যোৱা ভাড়া দিব লাগে কিতাপ কিনিব লাগে ল'ৰাটোক কলেজত পঠালেও ছোৱালীজনীক পাৰিলে ভাল দৰা এটা চাই বিয়া দি দিয়ে আৰু কিছুমান দেউতাক মাকে কষ্ট কৰি হ'লেও ছোৱালীজনীক কলেজলৈকে পঠায় শিক্ষামন্ত্ৰী আৰু মই আলোচনা কৰি দেখিছোঁ যে যিমান ল'ৰা ছোৱালীয়ে বিশেষকৈ ছোৱালীয়ে মেট্ৰিক পাছ কৰে তাৰ আধা ছোৱালী কলেজত নাযায় এইবাৰ আমি এটা নতুন আঁচনি হাতত লৈছোঁ চাইকেল আছেই স্কুটি আছেই বিনামূলীয়া নামভৰ্তি আছেই এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে মেট্ৰিক পাছ কৰি যিমান ছোৱালীয়ে কলেজ বা হায়াৰ ছেকেণ্ডাৰীত নাম লগাব তেওঁলোকৰ বেংক একাউণ্টত আমি দহ হাজাৰ টকা ভৰাই দিওঁ যাতে ছোৱালীজনীৰ পৰীক্ষাৰ পঢ়াৰ দায়িত্ব চৰকাৰে ল'ব পাৰে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি যদি ডিগ্ৰীত নাম লগাই আমি চাৰে বাৰ হাজাৰ টকা দিম আৰু যদি ডিগ্ৰী পাছ কৰি ডিব্ৰুগড় ইউনিভাৰ্চিটি শিৱসাগৰ ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটিত নাম লগাই আমি পোন্ধৰ হাজাৰ টকা দিম এতিয়া কিছুমানে মোক কৈছে যে ল'ৰাবিলাকক দাদা নিদিয়ে নেকি মই ক'লোঁ ৰস আমিতো ল'ৰাৰ পেটৰ পৰা জন্ম হোৱা নাই ছোৱালী পেটৰ পৰাহে জন্ম হৈছোঁ কোনোবা ইয়াত আছে নেকি ল'ৰাৰ পেটৰ পৰা জন্ম হোৱা আছে কোনোতো নাই সেইকাৰণে মই ভগাই লৈছোঁ মই কি ভগাই লৈছো যে ল'ৰাটোক পঢ়োৱাৰ দায়িত্ব দেউতাক মাকৰ আৰু ছোৱালীজনীক পঢ়োৱাৰ দায়িত্ব মামাৰ অৰ্থাৎ ছোৱালীক জনীক চৰকাৰে পঢ়াব ল'ৰাজনক দেউতাক মাকে পঢ়াব আৰু আমি যিমান ল'ৰা ছোৱালী মেট্ৰিক পাছ কৰিছে সিমান ল'ৰা ছোৱালীক আমি কলেজত নিব লাগিব নাৰ্ছিং স্কুলত নিব লাগিব স্কিল ডেভেলপমেণ্টত নিব লাগিব সকলোকে আমি একোটা উপযুক্ত মানৱ সম্পদ কৰি নিৰ্মাণ কৰিব লাগিব